आजीवन सरकारी आँचनिये ढुकी नोपोवा एगराकी आदर्श खेतियक। मनत अजुत सपन, दुबाहुत असीम शक्ति। आजिओ एगराकी सफल डेकार दरे उद्दान्त कण्ठ। ककार नाम देवहन्दिকৈ। गोलाघाट जिलार मरंगी मजार मूरफुलनी दुई नं सतियाना गाँव निवासी ककार खंखुप रजागुरियालै। আপুনি এই যে 2000 টকাকে সরকারে যেটো দিছিলে আসনি, তাত আপুনি আবেদন কৰিছিলে নেকি? হয় হয়, আগতে আবেদন কৰা হৈছিলে, কিন্তু পাই পইচা খৰচা কৰিও সেই দিশত মানে পোৱাটো নাপালোঁ। যিসকলে মানে পালে তাৰো গম গতি পালোঁ বাৰু। সেইকাৰণে এইখিনি অকণমান দুখো লাগে যে আমি এই বয়সত এই যিখিনি মাটিৰ প্ৰমাণ পত্ৰৰ পৰা আদি কৰি এনেকুৱা কিছু হেৰি কৰিছিলোঁ, তেওঁ সেই আঁচনিৰ পৰা আমি বঞ্চিত হ'লোঁ। এই এনে বিষয়বোৰকে বৰ আৰু যিবোৰে পালে পাছত গম পালোঁ সেইবোৰ মানে সেই ফটোৱাইযুক্ত ব্যক্তি মানে সেইসকল কোনো খেতিয়কো নহয়, তেনেকৈ কিছুৱে পালে পাই মেলি মানে সেই তেতিয়াৰ পৰা অন্তৰবোৰ মানে বৰ ভাল নালাগে। গতিকে খা খৰচা কৰিলেও কিবা এটা পাব লাগে, তেতিয়াহে খৰচা লাগিলে হওক, কিন্তু পোৱাটো পাব লাগে। মাটিৰ মানে এইবোৰ ডাক নম্বৰ বা মাটিৰ হেৰি এই প্ৰমাণ পত্ৰ এনেকুৱাখিনিৰ কাৰণে আমি বহুতো খা খৰচা কৰিছিলোঁ, তেওঁ আমি সেই আঁচনিত অন্তৰ্ভুক্ত নহ'লোঁ আগতেই। কিন্তু এইখিনি এনেকুৱা কিছুখিনি কিছুমান মানে নিয়াৰিকৈ হেৰি হ'ব লাগে, আৰু এনে দিশত মানে এই দুৰ্নীতিখিনি মানে যাতে হ'ব নালাগে। আজীৱন কোনো কৃষি বিভাগৰ চৰকাৰী আঁচনিয়ে ঢুকিয়ে নাপালে ককাৰ দৰে খেতিয়কক। ৰজাঘৰীয়া এতিয়া আদৰ্শ খেতিয়কৰ মানপত্ৰখন সযতনে বেৰত ওলমাই ৰাখিছে। ককাই গৌৰৱ, ককাৰ তেখেত এগৰাকী আদৰ্শ খেতিয়ক। ককাই বোলে প্ৰধানমন্ত্ৰী কিষাণ সন্মান আঁচনিত বহুবাৰ আবেদন জনাইছিল, ককাই নাপালে। এতিয়া ককাৰ মনত আনন্দ। চৰকাৰে বোলে কৃষক কেলেংকাৰী তদন্ত কৰিব। মুখ্যমন্ত্ৰীৰ ঘোষণাক আদৰণি ককাৰ। ককাৰ আশা ৰাইজে ন্যায় পাব। এজন খেতিয়ক, মোৰ ঘৰ বৰ্তমান গোলাঘাট জিলা মৰঙী মৌজাৰ মূৰফুলনী অঞ্চলৰ চতিয়না পথাৰ, দুই নং চতিয়না পথাৰতে ঘৰ। এই বৰ্তমান আমি জানিব পাৰিছোঁ যে এই চৰকাৰৰ ফালৰ পৰা কৃষি বিভাগৰ অনেকখিনি সা সুবিধা আহিছে, সা সঁজুলিৰ পৰা আদি কৰি এতিয়া বৰ্তমান কৃষকসকলক এই 2000 নে কিমানকৈ মানে প্ৰতিজন কৃষকক পাই পইচা দিছে। কিন্তু জানিব পাৰিছোঁ আমি এতিয়ালৈকে সেই দিশৰ একো এটাচোন পোৱা নাই। প্ৰকৃত এতিয়া জানিব পৰা মতে ইয়াৰ তদন্ত হৈছে বোলে আমি এনেই এই টিভি চিভিবোৰ চাইছোঁ যে ৰিয়েল যিসকলে পাব লগাখিনিয়ে পোৱা নাই আৰু যিখিনিয়ে মানে পাইছে পঞ্চায়তৰ মানে এনেকৈ পৰা আদি কৰি ৱাৰ্ড মেম্বাৰ ইত্যাদি সকলৰ এই মানে গৃহে গৃহে এই আঁচনিখিনিৰ অন্তৰ্ভুক্ত হৈছে বোলে পাই পইচা পাইছে। গতিকে আমি পোৱাৰ উপযুক্ত হয় নহয় এইখিনি তদন্ত যেতিয়া চৰকাৰে কৰিছে, তাৰ কাৰণে আমি জানিব পাই সুখী হৈছোঁ যাতে চৰকাৰে এই সুবিধাখিনি উপযুক্ত যিখিনিয়ে পাব লাগে সেইখিনিয়ে যাতে পায়, তাৰ কাৰণে আমি এই কথাবোৰ শুনিছোঁ, টিভিতে পাইছোঁ যে এনেকৈ অনুসন্ধান চলিছে, আমি বৰ সুখী হৈছোঁ। এই নিয়াৰিকৈ প্ৰকৃত যিসকল খেতিয়ক সেইসকলে সা সুবিধা বা দিয়া চৰকাৰৰ ফালৰ পৰা পাই পইচা এইখিনি যাতে পায় তাৰ কাৰণে আমি মানে বৰ আশাও কৰিছোঁ বাৰু। যদি পাব লগা আমিও মানে যুক্তিযুক্ততা আছে তেতিয়াহ'লে আমিও সেই সুবিধাৰ পৰা যাতে বঞ্চিত নহওঁ তাৰ কাৰণে আমি চৰকাৰৰ আঁচনিকো সমৰ্থন কৰিছোঁ। বহুতো আঁচনিৰে অন্তৰ্ভুক্ত কৰি কৃষকক বিশেষকৈ এই কৃষি নহ'লে পৃথিৱী জীয়াই নাথাকে, গতিকে কৃষকেই হে মূল বস্তু। গতিকে খেতি কৰিলে শস্য হ'বই। প্ৰকৃত এইখিনিৰ কাৰণে আমি এই তদন্তৰ কথাটো শুনি বৰ সুখী হৈছোঁ আৰু যাতে নুমলীগড়ৰ পৰা গৌতম বৰা ৰিপৰ্ট, অসম টুডে।